নমস্কাৰ বন্ধুসকল মোৰ নটা মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ গাইছ আজি ভিডিঅ' বনাব যাইছোঁ গাইছ ৰীল বনাব যাইছোঁ আগত আৰু আছে কেইটামান বন্ধু তাতে আগত দিছে গাইছ এতিয়া আমি লাহে লাহে যাই আছোঁ গাইছ ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে চাওক গাইছ এতিয়া হেৰি আমার গাঁৱৰে বিশ্ব পেটেলা গাইছ পেটে করে চার্জ নাই গাইছ চাওক উঠাবই পারা নাই গাইছ চাওক কি পরিবর্তন হয়েছে ভাই গাইছ চাওক অকমান ফিলাই তো সহায় করে দিওঁ গাইছ গাইছ ফিলাই দিলোঁ গাইছ ফানি রিল বনাইছোঁ মজা মজা ইনষ্টাগ্ৰামত পাব ইনষ্টাগ্ৰামৰ পেজটো হৈছে তুম মেৰি হোনা গাইছ তুম মেৰি হোনা কাৰ্তিক ৰাম ৰাভা বুলি টানিলেও চাৰ্চ কৰিলেও পাব গাইছ চাব ধুনীয়া ধুনীয়া ফানি ৰিল বনাই আছোঁ গাইছ দুজন মুখ্য ব্যক্তি লগ পাইছোঁ তেখেতলোকে ভিডিঅ' তুলিবলৈ গৈছিল গাইছ এই দুজন গাইছ গাইছ তেখেতলোকে বহুত লাচুকীয়া গাইছ এনেকৈ লাজ কৰিলে নহ'ব গাইছ উঠিব লাগিব মূলা কাপোৰৰ অকণ যুদ্ধ কৰিব লাগিব গাইছ গাইছ চাওকচোন কি সুন্দৰ নাজাৰা ন গাইছ ধুনীয়া মেঘবোৰো কি ধুনীয়া হৈছে গাইছ এই গাইছ গাঁৱলীয়া জীৱন গাইছ এনেকৈ খেতি কৰি খাব লাগিব কৰ্ম চাকৰি বাকৰি নাই গাইছ এনেকুৱা ৰকম কৰি খাব লাগিব খেতি কৰি এটা সুখনা পোৱালি দেখিছোঁ চাওক গাইছ চাইকেল চলাই আছে বাবু কি ক'ব বাবু গাইছ ইটিটোত চাওক না গাইছ ইটিটোতো কথা নকবি গাইছ ফালি দিব গাইছ চাওকচোন ইহঁতক আমাক ৰুখি ৰুখি মাতি মাতি চাওক গাইছ ক'ত আছে ইফালে এইগিলা চাওক গাইছ কহাৰ কুঠিয়াৰ মাজে মাজে গাইছ এনেকৈ আহি আছে এইবিলাক গুৰুসকলক চাওক গাইছ কি সুন্দৰ ককাইদেৱে লৈ যাই আছে গাইছ চাওক গাইছ আমাক মাতি পেলাই ৰিল বনাব আহি এই চাওক গাইছ ইফালে এটা গাইছ এই ইফালে এটা আৰু এই তাতে দুজন আছে গাইছ এই দুজন গাইছ নাজানো গাইছ কাৰ শ্বেয়াৰ পিছি পিছি গৈছিল গাইছ একো নাজানো এইসকল আমাক ভিডিঅ' বনাব মাতি গাইছ ইফালৰ পৰা ইফালে যাই আছে বেৰাই গাইছ এই দুজনক চাওক মহান ব্যক্তি আমাক বাৰে বাৰে ফোন মাৰে মাতি গাইছ ৰিল বনাব মাতি মাতি চাওক গাইছ ৰুৱাবাৰীৰ মাজে মাজে কোন হিৰিৰ লগত গিছিল গাইছ এই খেতলক খাইত চাওক এই খেত চাওক গাইছ কোন হিৰি হিৰে যায় আমাক গাইছ ৰিল বনাবা সুদূৰ ধুবুৰীৰ পৰা কৈলাঙা লাগে আহিলোঁ গাইছ এই খেত ৰিল বনোৱা মাতি এই খেত গাইছ ৰিল বনোৱা মাতি আমি এতিয়াহে আহি পালোঁ এটা ইনজয় চাওক গাইছ এই Go! High five. Huh? Guys, আজিলৈ মিনি ব্লগ ইমানে আছিল গাইছ আজিলৈ বাই বাই নেক্সট ভিডিঅ' লগ পোৱা আশাৰে আজিলৈ বাই বাই ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব